বন্ধুসকল পুনৰবাৰ আপোনালোকৰ ওচৰলৈ এটা নতুন ভিডিঅ'লৈ আহিছোঁ। মোৰ চেনেলৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। লগতে আজি অকণমান এটা বেলেগ ভিডিঅ' কৰিছোঁ। আমাৰ অসমত বিশেষকৈ গাঁও অঞ্চলত ধান ৰ'দত শুকোৱাৰ পিছত মিলত বানি অনাৰ পিছত যেতিয়া মিলৰ পৰা বানি আনে তাৰপিছত ৰৈ যোৱা ধান আৰু ধানৰ বাকলিখিনি যিখিনি আমি টু বুলি কওঁ সেইখিনিৰ পৰা চাউলখিনি কেনেকৈ চাফা কৰি উলিয়াই খোৱাৰ উপযোগী কৰি লোৱা যায় মানে চাউল কেনেকৈ চাৰে আৰু চালে গ্ৰাম্য অঞ্চলৰ মানুহে এই পদ্ধতিটো আপোনালোকক মই আজি এই ভিডিঅ'টোত দেখুৱাম। ফ্ৰেণ্ডছ, ভিডিঅ'টো মই সেইসকল লোকৰ কাৰণে বনাইছোঁ যিসকল লোকে এই বিষয়ে নাজানে আৰু দেখা নাই তেওঁলোকৰ কাৰণে বনাইছোঁ। আৰু এই বিষয়ে সকলোৱে জানে, প্ৰায় অসমৰ মানুহে গ্ৰাম্য অঞ্চলৰ মানুহে সকলোৱে জানে। তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া প্ৰথমতে এনেদৰে চাউলৰ পৰা ৰৈ যোৱা ধানৰ বাকলিখিনি মানে তুঁহখিনি গুচোৱা হয়। তাৰপিছত চাউলৰ লগত ৰৈ যোৱা অৱশিষ্ট ধানখিনি নোহোৱা কৰিবৰ কাৰণে চালনীৰে এনেদৰে চাউলখিনি চালা হয় যাতে ৰৈ যোৱা ধানখিনি ওপৰত থাকি যায় আৰু চাউলখিনি তলত পৰি যায়। আৰু এনেদৰে ভালদৰে কিছু সময় চালাৰ পিছত ধানখিনি ৰৈ যাব আৰু চাউলখিনি চাফা হৈ ওলাব। ভিডিঅ'টো যদি চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে প্লিজ ছাবস্ক্ৰাইব মাই চেনেল।